Hello everyone, good morning guys. So, etia ami jabole ulaisu kamakhya mandir. Etia baji ase 4:30. So, ami jabole ulale kamakhya mandir. So, guys, ki duniya koi pohor hobo dhorise, already pohor hoi goise. To etia ami ene koi jai asu aru tate mane moi mane tate voice record nokorilo. মানে কিয় ইমান গাড়ি চলি আছিলে আৰু ঘৰৰ পৰা ইমান ভয়েস ৰেকৰ্ড কৰা নহল ভাবিলু ৰেকৰ্ডে কৰি দিম একেবাৰে তো হে কাৰণে মই এনেকৈ ভিডিওটো বনালো আৰু পিছত গৈ ভয়েস পাব আৰু পিছত গৈ ভয়েস পাই যাব চাওক এতিয়া দলংখন পাই গলো এতিয়া লাহে লাহেকে মানে পাম আৰু তাতে যাই পেনে মিলি আছম বলা বলা চাওক গাইজ মেইন গেটখনতে সোমাই গলো এতিয়া আমি ৰাস্তাহিনি পাই আছো আৰু পামেই আৰু ইমান মানে দূৰ আছিলে বহুতে দূৰ আছিলে ইয়াত মানে পাম আৰু মানে লাহে লাহেকৈ পাই যাম আৰু মাই মাই যেনেকৈ মাতে আৰু পাই গলো সবাই এতিয়া আমি যাই আছো ইয়ে মানে বহুত ভাল লাগে এইকেইটা মা চাওক মা আৰু ডিম্পি যাই আছে মুনু আৰু মই যাই আছো গাইজ আমি আহি পালোঁ ক'ত গেল আমি আহি পালোঁ আৰু পিছে পিছে বাহঁতে আহি আছে ইমান লাইন বাপৰে কেতিয়াবা যাই পাম তাৰ নাই পাত্তা এনেকে আমি যাই আছো এতিয়া মই আহি গলো আৰু মাহঁতে চাওক হাই বগৰী বা তাই আহি গৈছে কেইটামান আহিছিলা তুমি ৰাতি নাই ৰাতিপুৱা অ ৰাতি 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 মোক মাহী আৰু মহাই 12 বজাত কিনি কুকুৰিছে অ ৰাতি হব মানে ৰাতি আমাক আমাক ফোন মাৰি কৈছে এনেকে এনেকে আমাৰ অহা কথা নাছিলে প্লেনিংটো হ'ল আনএক্সপেক্টেড পুৰা মায়ে আৰু আহিব কৈছে আৰু এনেকে আহি গলো গাইজ এনেদৰে এটা উঠি উঠি যাই আছো চিৰিবিলাকত এইটো সেইকেইটা বাহঁতে চাওক সেইকেইটা আহি পালোঁ এতিয়া আমি আহিছো পূজাৰ সামগ্ৰিক যাতে বাইকটো ইমান ধুনীয়া আহি আছে মানে একদম পুৰা পবিত্ৰ হৈছে তাৰপিছত এতিয়া আমি পূজাৰ সামগ্ৰী ল'ব আহিছো মাংকি বান্দৰ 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 গাইজ এনেকে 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 কি
ওরে মা এইটো আহি আছে এনেকে আমি এতিয়া গলি গলি যাই আছো আৰু ভিতৰত লাইন আছে চাগে না বহুত লাইন এতিয়া হ'ব বাপৰে মোৰতো মূৰ বিষাব ধৰি ধৰি আছে এতিয়া কিমান বা লাইন হ'ব নাজানো বলকচোন চাওঁ মাই যেনেকে নিয়ে সেনেকে যাম আৰু যেতিয়া নিয়ে হয় না অকে চাই থাকক আগতে যাই পালরে আমি বহুত পিছত আছো চাও কোনেও নাই চাব পাৰিছে বাপে নাই না কত বা গল তাই আৰু অকল মই আছো যে আৰু কোনেও নাই আজ দিয়া এইটো এইটো পালি পালি দেখা পালি দেখা পালি দেখা এতিয়া আমি এনেকে চাহ খাই আছো ইহঁতে খোৱা নাই বাৰু এই খাইছে মই খাইছোঁ আৰু ডিম্পি খাইছে চাগে আৰু এই নাখালে আমাৰ মাও নাখালে চাগে ন আও খাইছা খাইছা বাহিৰে চবে খাইছে মইও খাইছোঁ চবে ইণ্টাৰেষ্ট নাই চাহত কিন্তু আমাৰ আছে আমি এতিয়া মা কামাখ্যা ভাল লাগি আছে মন্দিৰত আহিছো আমি এনেকে লাগি আছে তেতিয়াৰ পৰা একদম আৰু ইমান মানে ইয়াতে মানে বহি কিহৰ কাৰণে আছে মই বুজি পোৱা নাই এইটো কথা মই ইমান নাজানো আহি পোৱা নাই ন বহুত সৰুতে একবাৰ আহি পাইছিলো মনত নাই এইবিলাক এতিয়া ময়ো বাপৰে মানে মই আহিছো আৰু একবাৰ আৰু চাই থাকিব এতিয়া আমি লাইন ধৰিম গাইজ আমি ফাইনেলি যাবলে ওলালো এইখিনি ভিডিঅ' কৰা ভাল লাগে ন সেইখিনি পণ্ডিত মানে মন্দিৰটো বনাব কিমান বনাব তাৰপিছত তিনিটা কিমানমান খুলিব নাজানো এতিয়াতো চাৰে এঘাৰটা বাজি আছে কেতিয়াবা হয় আৰু দেখাই থাকিম আপোনালোকে চাই থাকিব যেতিয়াই হয় মায়ে আমাক যেতিয়াই মাতি দিছে যাব পাৰি চাই থাকিব Thank you.
তো আমি এনেকে যাই আছো এতিয়া গাইস গাইস আৰু বহিব লগা হৈ গ'ল কিমান দেৰি আছে আৰু কিমান কিমান দেৰি বহি থাকিলো যাতে গাইস আমাৰ দৰ্শন কৰা হৈ গৈছে আৰু এতিয়া মানে তাতে কেমেৰা এলাউ নাছিল তো সেইকাৰণে মই ভিডিঅ' বনাব পৰা নাছিলোঁ চ' এনেকৈ আমাৰ ভালকৈ দৰ্শন হৈ গ'ল আৰু এতিয়া আমি ঘৰ যাই আছোঁ গাইজ ফাইনেলি আমি যাবলৈ ওলালোঁ আৰু যোনটো ৰাস্তাদি আহিছিলোঁ সেইটো ৰাস্তাদিয়ে ঘৰ যাওঁ তো আৰু যাওঁতে হোটেলত সোমাওঁ নে নোসোমাওঁ এইটোৱে দেখাম ৰাতিপুৱাৰ পৰা একো খোৱা নাই একেবাৰে ভোক লাগি আছে তো চাই থাকিব ভিডিঅ'টো এণ্ডলৈকে গাইজ আমি খালোঁ এইট ফাই মানে গাইজ আমাৰ খোৱা বোৱা চব হৈ গ'ল এতিয়া আমি ফাইনেলি ঘৰত যাব ওলালোঁ এই দিনটো থাকি থাকি আমি ছয়টাত আহিছিলোঁ এতিয়া চাৰি চাৰিটা হৈ গ'ল কিন্তু বহুত ভাল লাগিলে এটা এনাৰ্জি আহি গৈছে একদম ঠিক কম আৰু হালত খাৰাপ ঠিক কম কিন্তু যাই কেনে বহুত ভাল লাগিলে বহুত মানে ঠিক কম আৰু হয় অ' ভাই তুমি মোৰ পিনে পাৰিবে তো এতিয়া আমি ঘৰত যাম আৰু আৰু একো অকল ঘৰতে যাম আৰু এতিয়া আৰু ক'তো নাযাওঁ যাই কিনে অকণমান শুব অকণমান তো এতিয়া আমি শুম যাই পিনে আৰু এতিয়া নহওঁ মানে যাই যাই পিনে শুম অঁ ৰাতিপুৱা ছয়টাত ছয়টা চৰি মঞ্জলিকাত কম লগা নাই আমি মঞ্জলিকাতকে কম লগা নাই এইটো ঠিক চাচলি চৰটো একদম কি কম আৰু আৰু মায়ে মাতিলে আৰু আহি এতিয়া মই তলত আমি যাই আছোঁ মাহঁতে ওপৰত আছে তো আমি ভাত পানী খাই আহি গ'লোঁ কেইবাৰ কওঁ মই এটা কথাকে ভাত পানী খাই আহি গ'লোঁ নাজানো আৰু কেইবাৰ কওঁ তো গাইজ এতিয়া মই সমাপ্ত কৰোঁ ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মই জানো মই ইমান ভিডিঅ' নবনাওঁ ইহঁতে মোক সদায় গালি পাৰি থাকে তুমি বোলে কিয় ভিডিঅ' নবনা আজি আইতাক বহুত কিউট লাগি আছে হয়নে হাই কৰি দিয়া হাই হেল্ল' ময়ে কৈ দিলোঁ আমি কৈ দিলোঁ হেল্ল' তো যদি অঁ মই জানো মই ভিডিঅ' ইমান নবনাওঁ বাট শিকাই কমপ্লেইন কৰিব দে কমেণ্টছত মানে বেয়া বেয়া গালি দিয়ক দিব আপোনালোকে মোক গালি নাই নাই নিদিয়ে মই জানো অ'কে গাইজ যদি ভাল লাগিল লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো প্লিজ আৰু এনেকৈ এনেকুৱা ভিডিঅ' আনি থাকিম মই ছাবস্ক্ৰাইবাৰ বেলেগ এটা টিপি দিব এনেকুৱা মানে ভিডিঅ' পাব মানে দেৰিকৈ পাব কিন্তু পাই যাব এনেকুৱা আৰু এনেকুৱা হেৰিৰ দি দিছিলোঁ ভিডিঅ' এতিয়া আৰু আৰু এইকেইদিন মই ভাবোঁ এইকেইদিন ৰেগুলাৰ ব্লগ দি থাকিম বুলি তো আপোনালোকৰ ছাপৰ্ট লাগিব হয়নে লাইক লাগিব লাইক ছাপৰ্ট হ'ব যাম
Yeah.